চামগুৰি কাছখাইতী দীপজ্যোতি বিদ্যাপীঠৰ পঞ্চম বাৰ্ষিক প্ৰতিষ্ঠা দিৱসৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰি বিৰোধী দলৰ উপ দলপতি ৰকিবুল হুছেইনে ছাত্ৰ ছাত্ৰীসকলক উদ্দেশ্যি দিয়া ভাষণত প্ৰাক্তন মন্ত্ৰী তথা বিৰোধী দলৰ উপ দলপতি ৰকিবুল হুছেইনে কয় যে শিক্ষাগুৰু পিতৃ মাতৃ তথা জ্যেষ্ঠজনক সদায় সন্মান কৰিবা, জীৱনত কাকো কেতিয়াও বিশ্বাসঘাতকতা নকৰিবা, শিক্ষক শিক্ষয়িত্ৰীক সদায় সন্মান কৰিবা, অভিভাৱকসকলক সদায় সন্মান কৰিবা। কিন্তু আমাৰ কিছুমানে এনেধৰণৰ এটা পৰিৱেশ কৰিছে যে তেওঁলোকে জীৱনত যেন উপজিয়ে চাকৰি পাই গ'ল, যে তেওঁলোকে নিজৰ নিজৰ পৰীক্ষা দি চাকৰি পাই গ'ল, জীৱনত কাকো তোমালোকে বিশ্বাসঘাতকতা নকৰিবা। বিশ্বাসঘাতকতা যদি কৰা তোমালোকৰ জীৱনত এনেকুৱা ধৰণৰ বিশ্বাসঘাতকতা হ'ব, তোমালোকে জীৱনত পঢ়িব নোৱাৰিবা। ডাঙৰক সন্মান কৰিবা, সৰুক মৰম কৰিবা, গুৰুজনক তোমালোকে ভক্তি কৰিবা, আৰু কোনোবাই যদি তোমালোকক জীৱনত অকণমান সহায় কৰে তাৰ প্ৰতিদান হিচাপে তেওঁক তুমি কেতিয়াও বিতৃ নকৰিবা, বিশ্বাসঘাতকতা নকৰিবা। বিশ্বাসঘাতক যোনে কৰে তেওঁক কিন্তু ভগৱান আল্লাহেও তেওঁক মাফ নকৰে। কাৰণ যাৰ পৰা আজি তোমালোকে খাই আছা, যাৰ পৰা নিজৰ পৰিয়ালটো চলি আছে, সেই লোকসকলক যদি মনত আঘাত দিয়া, তোমালোকৰ ল'ৰা ছোৱালী, তোমালোকৰ অভিভাৱক, তোমালোকৰ সমাজেও কিন্তু তোমালোকক এদিন আঘাত দিব, সেই আঘাত তুমি সহিব নোৱাৰিবা। শিক্ষাৰ যিটো হাৰ, সেই ঠাইৰ যিটো মানদণ্ড, শিক্ষাৰ হাৰেৰে আমি জোখো। মই যেতিয়া মন্ত্ৰী আছিলোঁ, আমাৰ যেতিয়া চৰকাৰ আছিল, যেতিয়া আমি কম্পিউটাৰ দিয়া ফাৰ্ষ্ট ডিভিজন পৰা ল'ৰা ছোৱালীৰ আমি যেতিয়া অভাৱ কৰোঁ, তেতিয়া আমি কওঁ যে নগাঁও জিলাত আমাৰ কিমান পাৰ্চেণ্টেজ ল'ৰা ছোৱালী মেট্ৰিকত ফাৰ্ষ্ট ডিভিজন পাছ কৰিছে, কিমান ছেকেণ্ড ডিভিজন পাছ কৰিছে, কিমান থাৰ্ড ডিভিজন পাছ কৰিছে। আমি সাধাৰণতে নগাঁও জিলাই ভাবোঁ যে গুৱাহাটী কামৰূপ জিলা খুব আগবঢ়া, আৰু গুৱাহাটীৰ লগতে লাগি থকা নগাঁও জিলাখন আমি তাৰ পিছতে আছো। কিন্তু বহুদিন আমি চাই দেখিলোঁ যে যেতিয়া মেট্ৰিকৰ ৰিজাল্ট দিয়ে, যেতিয়া হায়াৰ ছেকেণ্ডেৰী ৰিজাল্ট দিয়ে, তেতিয়া সকলোতকৈ শিক্ষাৰ হাৰ থাকে ধেমাজি জিলা, নলবাৰী জিলা, যোৰহাট জিলা। ধেমাজিক সাধাৰণতে আমি অলপ পিছপৰা বুলি কওঁ, বানপানী হৈ থাকে। কিন্তু যেতিয়া শিক্ষাৰ হাৰ দেখা যায় মেট্ৰিকতেই কওক, হায়াৰ ছেকেণ্ডেৰীতে কওক, তেতিয়া দেখা যায় যে ধেমাজিহে আগবঢ়া। সেয়েহে আমি ক'বলৈ বিচাৰিছোঁ যে এখন ঠাই কিমান আগবাঢ়ি গৈছে তাৰ জোখাৰ যন্ত্ৰ হ'ল শিক্ষা। ইফালে কংগ্ৰেছৰ দিনত ছাত্ৰ ছাত্ৰীসকলক লেপটপ বিতৰণ কৰাৰ পাছত বিজেপি চৰকাৰে লেপটপৰ পৰা বঞ্চিত কৰিলে ছাত্ৰ ছাত্ৰীসকলক। এই মন্তব্য কৰে ৰকিবুল হুছেইনে। উল্লেখ আছে চামগুৰি কাছখাইতী দীপজ্যোতি বিদ্যাপীঠৰ পঞ্চম বাৰ্ষিক প্ৰতিষ্ঠা দিৱসৰ লগত সংগতি ৰাখি অনুষ্ঠিত হয় বিভিন্ন সাংস্কৃতিক কাৰ্যসূচীও। ভিডিঅ' জাৰ্নেলিষ্ট মুকছিদুল হকৰ সহযোগত জলিল ৰাজ, আছাম টকছ।